গণেশগুৰি জুবিন গাৰ্গৰ ছবি মচি দিয়া কাৰ্যক গৰিহণা দিছে অখিল গগৈয়ে। জাপানৰ প্ৰধানমন্ত্ৰী আহিব বুলি অদ্ভুত কাম কৰিছে চৰকাৰে। জুবিন গাৰ্গৰ ফটো অংকনক লৈ অনুমতি লোৱাৰ প্ৰয়োজন নাই। জুবিন গাৰ্গক লৈ আমি যিকোনো ঠাইতেই আকিম আৰু গাম বুলি ঘোষণা বিধায়কজনৰ। কমৰেড শব্দটোৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভয় খালে আৰু সেইবাবেই মুখ্যমন্ত্ৰীৰ নিৰ্দেশতেই ছবিখন মচি দিয়াৰ অভিযোগ অখিল গগৈৰ। কমৰেড মানে সতীৰ্থ, আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত সকলোৱে মানি লোৱা এটা শব্দ। পঢ়া শুনা নথকা মানুহৰ বাবে জুবিন গাৰ্গৰ মৰেলখন আপত্তিকৰ হৈ উঠিল। অৱশ্যে ছবিখন পুনৰ অংকন কৰি অসমীয়াৰ আবেগ আৰু জাতীয়তাবোধক পুনৰ প্ৰতিষ্ঠা কৰা বুলিও দাবী কৰিলে অখিল গগৈয়ে। প্ৰধানমন্ত্ৰী আহিবৰ কাৰণে আমাৰ মৰমৰ জুবিন গাৰ্গৰ পট্ৰিত মচি দিয়া যিটো কাৰবাৰ, সেইটোক আমি সমগ্ৰ অসমবাসী ৰাইজে ইতিমধ্যে নিন্দা কৰিছোঁ। আৰু ইতিমধ্যে মাৰ্চেল বৰুৱাই জুবিন গাৰ্গৰ সেই ছবিখন পুনৰ অংকন কৰি অসমীয়া মানুহৰ আবেগ, অসমীয়া মানুহৰ জাতীয়তাবোধ আৰু জুবিন গাৰ্গৰ প্ৰতি অসমীয়া মানুহৰ যি মৰম, সেই মৰমক আকৌ এবাৰ প্ৰতিষ্ঠা কৰিলে। আৰু জুবিন গাৰ্গৰ ছবি অংকন কৰিবৰ কাৰণে আমি কাৰো পাৰ্মিশ্যন লোৱাৰ দৰকাৰ নাই, আৰু কোনেও পাৰ্মিশ্যন দিব নোৱাৰে। কোনো দিয়াৰ দৰকাৰো নাই, বন্ধ কৰাৰো কাৰো অধিকাৰ নাই, দিবও নোৱাৰে পাৰ্মিশ্যন। আমি য'ত মন যায় ত'তে জুবিন গাৰ্গৰ ছবি আঁকিম, য'ত মন যায় আমি তাতে ক'ম। আপোনালোকে যিটো বস্তুক লৈ আচলতে মেইনলি ধৰিব লাগে যে অসমখন কি পৰ্যায়ৰ এখন পুলিচ ষ্টেটত পৰিণত হৈ গৈছে। এখন সৰু মৰেল, হয়নে? জুবিন গাৰ্গৰ এখন সৰু মৰেল, বহুত ডাঙৰ মৰেলো নহয়, এখন সৰু মৰেল, যিখন সৰু মৰেলে এখন অভাৰব্ৰিজৰ তলত ঢেৰ কিবা কিবি লিখা থাকে, তাৰ ভিতৰত এখন সৰু মৰেল। সেই মৰেলখন এটা কাৰণতে মচি দিছে যে সেইজন জুবিন গাৰ্গ। সেই মৰেলখন এটা কাৰণতে লিখি দিছে যে তাত লিখি থোৱা আছে যে কমৰেডছ নেভাৰ ডাই বা কমৰেড নেভাৰ ডাইজ। এই যে কমৰেড বা সংগ্ৰামী সতীৰ্থ শব্দটো লিখি থৈছে, এইটোৱে ইহঁতৰ মূৰটো কামোৰণি কৰি আছে হিমন্ত বিশ্ব শৰ্মাও। এই অহা যোৱা কৰি থাকোঁতে যে দেখে কমৰেড শব্দটো, হিমন্ত বিশ্বটো ইমান পঢ়া শুনা নাই ন। আজিকালি ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডত প্ৰত্যেকজন মানুহক আজিকালি কমৰেড বুলি কয়। আমাৰ ইয়াৰ মানুহবিলাকে পঢ়া শুনা নকৰে, নাজানে, গৱেষণা নকৰে, ইণ্টাৰনেশ্যনেল ষ্টেণ্ডাৰ্ডৰ এখনো কিতাপ নপঢ়ে কাৰণে এনেকুৱা সৰু সৰু কথাবিলাকত লাগি থাকে। কমৰেড মিনছ সতীৰ্থ।